ফুলজোপাত আজি পানীও দিবলৈ আছে কুকুৰাকেইটাক চাউল দিবলৈ থাকিলে নহয় চাউল কেইটামানহে দি লওঁ চাউল আনোতে পৰিলে পায় টি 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 এইবোৰ লোকৰ বস্তুবোৰে মোৰ একদম তই খা তহঁতি খা এইবোৰ লোকৰ ঘৰৰ কুকুৰাবোৰ লোকৰ ঘৰৰ কুকুৰাবোৰ ইমান অশান্তি কৰি থাকে সেইজনীতো চাউল কেইটামান দিব নোৱাৰে এইবোৰ ওচৰ চুবুৰীয়া মানুহ হ'লে বৰ দিগদাৰ আৰু দেই লোকৰ ঘৰত খাবলৈ আহিবলৈ আহে এইবোৰ বস্তু কটা আহিবই তাহাঁতি কি জানে তাইতো খাবলৈ দিব পাৰে নিজৰ আকৌ ষ্টাইলটো কি চাবি হাঁহ কুকুৰাবোৰ নিদিয়ে সিহঁতৰ ঘৰৰ বস্তু আহি ছাগলীয়ে হওক কুকুৰাই হওক চব আমাৰ ঘৰতহে অশান্তি কৰিব ছাগলীয়ে ফুল খাই ইয়াৰ লঠঙা কৰি থৈছে কিমান খেদিম আৰু হাঁহকেইটাও আহিলে দেখিছনে একো এটা নাপাওঁ নহয় মাৰি পঠিয়াবলৈ এইবোৰ একে ঠেং ভাঙি দিম দেই হাঁহ কুকুৰা মই আজি নহয় ইহঁতক সঁচাকে বস্তুবোৰৰ পৰা মোৰ শান্তি নোহোৱা হৈছে যাওঁচোন পুনতি সিহঁতৰ ঘৰৰ পৰা আহোঁগে ফুলৰ ডাল কেইটামানে বিলাহী কেইটামানে চুৰ কৰি ফুলৰ ডাল কেইটামানে বিলাহী কেইটামানে ছিঙিম ৰ কি পেক পেকাইছে আমাৰ হাঁহ কুকুৰাকেইটাৰ কথাকে কৈ আছে নেকি অশান্তি এবাৰ আহক ৰ হাঁহ কুকুৰা আজি সিহঁতক মই এইবোৰ পাই চেণ্ডেলবোৰনো ক'ত থ'বলৈ পাইছে ভিতৰত আছে কামটো হ'ব বা আহি লওঁ বিলাহীতকেচোন নেমু টেঙাহে আছে ভালেই হ'ব নেমু টেঙাকে নিম চুৰ কৰি মাথাটো গৰম কৰিলে দেই দেখিছ এইবাৰ ইয়াত পালেহি নিজৰ ঘৰলে না আজি হৰাই নাই কোন হেজনী কোন হেজনী কোন এইবাৰ টেঙা জোপা চকুবলৈ তই কি কৈ আছ এইখিনিত ইমান ৰ'দ দিছে এইখিনিতে ৰখি আছো গছৰ তলত চাহতে এইখিনিতহে ৰ'বলৈ পালি নি নাৰিকল জোপা তলত তোৰ ঘৰ নাই নেকি ইমান ধুনীয়াকে চাহ পৰিছে দেখিছ নি মই বোলো অকণমান ৰখো আৰু এইখিনিতে হয় নেকি সেই টেঙা জোপাত কি খুচৰি আছিলি তোৰ টেঙা মই নাই চিঙা তোকতো ছিঙিলি বুলি কোৱা নাই তই ডাইৰেক্ট চিঙা কথা ক'লি যে চোৰ তোৰ ৰাতিপুৱাৰ পৰা তোৰ হাঁহ কুকুৰাই মোৰ অৱস্থা বেয়া কৰি দিছে মোৰ কুকুৰাকেইটাক চাউল দিব নোৱাৰিম তোৰ হাঁহ কুকুৰাকেইটাই আগতে খাইহি তোৰ টেঙা কাৰণে মোৰ টেঙা জোপাই শান্তি নাপায় ফুলজোপাই শান্তি নাপায় বিলাহী জোপাই শান্তি নাপায় হাঁহ কুকুৰাকেইটাইতো খাবলৈ শান্তি নাপায়ে নিজৰ ঘৰত খাবলৈ নিদিয় নেকি লাগি নলবিয়ে কৈ এনে কৈ দিছো কথা বেয়া হ'ব এনে লাগি নলবি মোৰ কি কথা বেয়া হ'ব তই মোৰ ঘৰতে চুৰ কৰিবি মোৰ ঘৰতে খাবি তোৰ হাঁহ কুকুৰাই আৰু তই কিহৰ কথা ক'বলৈ আহিছ মোক চুলি ছিঙি ডাল কৰি চিঙি চুলি তাৰপিছত কবি তই মোৰ চুলি ছিঙিবি হে চিঙি পৰে মইতো কি চাই খুদাই মোৰ চুলি ছিঙিবলৈ হ'লে হাঁহ কুকুৰা চবৰে ঠেং ভাঙিম খাবলৈ দিলে ভাঙি চাচোন নহ'লে বান্ধি থবি মোৰ হাঁহ কুকুৰা
তোক মই ঠেং ভাঙিবলৈ মোৰ হাত ঐ চুলি ছিঙি দিম গম পাইছ তেনেকে কথা নকবি আকৌ। তোক মই চুলি ছিঙিবলৈ হ'লে থাকবলৈ আহিছোঁ চুৰ চালা টেঙা চুৰলৈ আহিছ লাজ লগা নাই চুৰ দেখিছিলি চুৰ প্ৰমাণ দেচোন তই কিহত চুৰ আছে তোৰ মই সেই দেখাত মই নিজে দেখিছো তই আহি পেলাই এইখিনি লুকাই আছ এইখিনি লুকাই আছ মই এইখিনি ৰ'দ দিয়াৰ কাৰণে চাহৰ ৰখিছোঁ তোৰ হাঁহ টেঙা চুৰ কৰিবলৈ হাঁহ কুকুৰা হেৰি কৰিবলৈ মই ৰখা আৰু তোৰ লগত কোনে লাগি থাকে মই ঘৰলৈকে যা যা তোৰ নিচিনা চুৰজনী নৰখিলেও হ'ব বুলি কথা নকবি গৈছনে যাওঁ ঘৰ যা বেগেত লোকৰ ঘৰে ঘৰে ঘূৰি ফুৰিবি তই